নমস্কাৰ ই কক্ষৈ স্বাগতম মোৰ নাম দৰ্শনা তালুকদাৰ আজি আমি পঢ়িম অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ নম্বৰ তেৰ আমাৰ মৌলিক কৰ্তব্য এই পাতটিৰ প্ৰথম অংশ আমি ইতিমধ্যে পঢ়িছো আজি আমি এই পাতটিৰ দ্বিতীয় অংশ পঢ়িম দ্বিতীয় অংশত পাতৃৰ প্ৰশ্ন উত্তৰসমূহ পঢ়িম অনুশীলনীত থকা যিবোৰ প্ৰশ্ন উত্তৰ আছে সেইবোৰৰ বিষয়ে আমি এই অংশটিত পঢ়িম বোলাচোন আমি এই অংশটি আৰম্ভ কৰোঁ কৰ্তব্যানে ব্য়ক্তিত্ব বিকাশ আৰু সাধাৰণ জীৱন ধাৰণৰ বাবে যি অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰসমূহ উপভোগ কৰাৰ লগে লগে ৰাষ্ট্ৰৰ প্ৰতি যি দায়িত্ব আহি পৰে সেই দায়িত্বকে নাগৰিকৰ কৰ্তব্য বোলে ভাৰতীয় সংবিধানে আমাৰ সকলো নাগৰিককে নিজৰ ব্যক্তিত্ব বিকাশৰ বাবে আৰু সাধাৰণ জীৱন যাপনৰ বাবে কিছুমান অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰ বিৰাটক আমি মৌলিক অধিকাৰ বুলি কওঁ আৰু এই অধিকাৰবোৰ পালন কৰোতে আমাৰ কিছুমান দায়িত্ব আহি পৰে ৰাষ্ট্ৰখনৰ প্ৰতি আমি কিছুমান দায়িত্ব পালন কৰিবলগীয়া হয় আৰু এই দায়িত্বকে নাগৰিকৰ কৰ্তব্য় বুলি কোৱা হয় এতিয়া খ নম্বৰ প্ৰশ্নটো পঢ়ো দুহেজাৰ দুই চনত নাগৰিকৰ বাবে সংযোজন কৰা কৰ্তব্যটো কি দুহেজাৰ দুই চনত মৌলিক কৰ্তব্যসমূহৰ অন্তৰ্ভুক্ত কৰা হৈছিল বা সংযোজন কৰা হৈছিল সেই কৰ্তব্য়টো হৈছে দুহেজাৰ দুই চনৰ ছিয়াশীতম সংশোধনী আইন অনুসৰি নতুনকৈ সংযোজিত কৰ্তব্যটো হল ছয় পৰা চৈধ্য বছৰ বয়সৰ প্ৰত্যেক শিশুক শিক্ষাদানৰ ব্যৱস্থা কৰিব লাগিব এইটো হল পিতৃ মাতৃ বা অভিভাৱকৰ মৌলিক কৰ্তব্য সংশোধনী আইন অনুসৰি প্ৰত্যেক শিশুকে ছয় পৰা চৈধ্য বছৰৰ ভিতৰৰ প্ৰত্য়েক শিশুকে শিক্ষাদান কৰিব লাগিব আৰু এই কৰ্তব্য়টো হৈছে পিতৃ মাতৃ বা অভিভাৱকৰ মৌলিক কৰ্তব্য এতিয়া দ নম্বৰ প্ৰশ্নটো জাতীয় পতাকা আমি কিয় সন্মান কৰিব লাগে জাতীয় পতাকাক আমি কিয় সন্মান কৰিব লাগে জাতীয় পতাকাখন দেশৰ সন্মানৰ সূচক সেয়েহে আমি পতাকা সন্মান কৰিব লাগে জাতীয় পতাকা বা জাতীয় প্ৰতীক এইবোৰ হৈছে দেশখনৰ সন্মানৰ সূচক আৰু সেয়েহে আমি এই প্ৰতীক বা পতাকাক জাতীয় পতাকা সন্মান কৰিব লাগে এতিয়া ঘ নম্বৰ প্ৰশ্নটো বিদ্যালয়ত শৃংখলা বজাই ৰখাৰ বাবে তোমাৰ কৰ্তব্য কি বিদ্যালয়ৰ নিয়ম শৃংখলাবোৰ আমি মানি চলিব লাগিব বিদ্যালয়ৰ স্থায়ী অস্থায়ী সা সামগ্ৰী সম্পত্তিৰ আদিৰ প্ৰতি ধ্বংসাত্মক আচৰণৰ পৰা বিৰত থাকিব লাগিব বিদ্যালয়ৰ নিয়ম শৃংখলাবোৰ আমি মানি চলিব লাগে ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ বিদ্যালয়ত থকা নিয়ম শৃংখলা ৰীতি নীতিসমূহ মানি চলিবা লগতে বিদ্যালয়ৰ যিবোৰ স্থায়ী বা অস্থায়ী সম্পত্তি আছে সামগ্ৰী আছে সেইবোৰ যাতে অনিষ্ট নহয় তাৰ বাবেও তোমালোকে লক্ষ্য ৰাখিবা ছাত্ৰ ছাত্ৰীসকলে পৰস্পৰে পৰস্পৰৰ মাজত মৰম চেনেহ ভাতৃত্ববোধ দয়া সহানুভূতিশীল আদি গুণৰ বিকাশ সাধন কৰিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইজনে আনজনৰ লগত মৰম চেনেহ ভাতৃত্ববোধ সহানুভূতিশীল আদি গুণসমূহৰ বিকাশ কৰিব লাগিব তেতিয়াহে এখন বিদ্যালয় সুচাৰুৰূপে পৰিচালিত হৈ থাকিব এতিয়া আমি পঢ়ো অহা দুই নম্বৰ প্ৰশ্নটো সংবিধানত উল্লেখিত যিকোনো পাঁচটা মৌলিক কৰ্তব্যৰ বিষয় লিখা সংবিধানত মৌলিক কৰ্তব্যসমূহ উল্লেখ আছে তাৰে পাঁচটা আমাক লিখিব দিছে সংবিধান মানি চলাত জাতীয় পতাকা আৰু ৰাষ্ট্ৰীয় পতীকৰ প্ৰতি শ্ৰদ্ধা প্ৰদান কৰা সংবিধানখন আমি মানি চলিব লাগিব জাতীয় পতাকা আৰু ৰাষ্ট্ৰীয় পতীকক আমি সন্মান কৰিব লাগিব স্বাধীনতা আন্দোলনক অনুপ্ৰাণিত কৰা মহান আদৰ্শসমূহক সন্মান জনোৱা আৰু অনুসৰণ কৰা স্বাধীনতা আন্দোলনত যিবোৰ মহান আদৰ্শ আছে তেওঁলোকক অনুসৰণ কৰা লগতে সন্মান জনোৱা ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব ঐক্য আৰু সংহতি ৰক্ষা কৰা ভাৰতবৰ্ষৰ সাৰ্বভৌমত্ব ঐক্য আৰু সংহতি আমি ৰক্ষা কৰিব লাগিব মাতৃভূমিক ৰক্ষা কৰা আৰু প্ৰয়োজন হলে দেশৰ প্ৰতি সেৱা আগবঢ়োৱা তোমালোকৰ নিজৰ মাতৃভূমিক ৰক্ষা কৰিব লাগিব মানে আমাৰ দেশখনক আমাৰ ৰাজ্য়খনক আৰু তোমালোকে থকা ঠাইখিনিক ৰক্ষা কৰিব লাগিব আৰু যদি প্ৰয়োজন হয় তেতিয়া দেশৰ প্ৰতি সেৱাও আগবঢ়াব লাগিব হৈছে ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত বাস কৰা বিভিন্ন ধৰ্ম ভাষা ভাষী ভাতৃত্বভাৱৰ সৃষ্টি কৰা মহিলাসকলৰ প্ৰতি মৰ্যাদা হানিকাৰক আচৰণ ত্যাগ কৰা ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত বাস কৰা ভাষা ভাষী জাতি জনজাতি লোকসকলৰ মাজত ভাতৃত্ববোধৰ সৃষ্টি কৰা লগতে মহিলাসকলৰ সন্মান বা মৰ্যদা হানি কামবোৰৰ পৰা বিৰত থকা এতিয়া আমি পঢ়োৱা অহা তিনি নম্বৰ প্ৰশ্নটো এন চি চি আৰু স্কাউট গাইডৰ দ্বাৰা কি কি গুণ বিকাশিত হয় তোমালোকে নিশ্চয় দেখিছা কিছুমান লৰা ছোৱালীয়ে এন চি চি কৰে এন চি চিত যোগদান দি এন চি চিৰ প্ৰশিক্ষণ লয় বা স্কাউট গাইডৰ প্ৰশিক্ষণ লয় তাৰ ফলত তেওঁলোকৰ কি কি বিকাশিত হয় সমাজ সেৱা আৰু দেশৰ প্ৰতি সেৱা আগবঢ়ায় শৃংখলাবদ্ধ জীৱন যাপন কৰিবলৈ শিকা স্কাউট গাইড আৰু এন চি চিৰ দ্বাৰা সমাজ সেৱা আৰু দেশৰ প্ৰতি তেওঁলোকে সেৱা আগবঢ়ায় লগতে তেওঁলোকে শৃংখলাবদ্ধ জীৱন যাপন কৰিবলৈ শিকে এতিয়া আমি চাৰি নম্বৰ প্ৰশ্নটোলৈ আহো প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰিবলৈ আমি কি কি কৰা উচিত প্ৰাকৃতিক পৰিৱেশ ৰক্ষা কৰিবলৈ আমি কি কিনো কৰিব লাগিব জীৱিত প্ৰাণী প্ৰতিপালন কৰা আৰু সেইবোৰক ৰক্ষণাবেক্ষণ দিয়া জীৱিত প্ৰাণীসমূহক কৰা আৰু ৰক্ষণাবেক্ষণ দিয়া প্ৰাকৃতিক সম্পদ উন্নয়নৰ ব্যৱস্থা কৰা প্ৰাকৃতিক সম্পদ যিবোৰ প্ৰকৃত প্ৰকৃতিতে সম্পদসমূহ থাকে প্ৰাকৃতিক সম্পদ উন্নয়ন কৰা যিকোনো ধৰণৰ প্ৰদূৰ্ষন সৃষ্টিৰ পৰা বিৰত থকা আমি যিকোনো ধৰণৰ প্ৰদূৰ্ষ বায়ু প্ৰদূৰ্ষন পানী প্ৰদূৰ্ষন মাটি প্ৰদূৰ্ষন এই প্ৰদূৰ্ষনসমূহৰ পৰা আমি যিবোৰ কামৰ দ্বাৰা প্ৰদূৰ্ষন হয় সেইবোৰ কাম আমি কৰিব নালাগে গোলকীয় উষ্ণতা বৃদ্ধি ৰোধৰ ব্যৱস্থা লোৱা আমাৰ পৃথিৱীখনত গোলকীয় উষ্ণতা বৃদ্ধি হৈ আছে আৰু সেই গোলকীয় উষ্ণতা ৰোধৰ বাবে আমি ব্যৱস্থা গ্ৰহণ কৰিব লাগিব পাৰিপাৰ্শ্বিক ভাৰসন্তা ৰক্ষাৰ ব্যৱস্থা কৰা পাৰিপাৰ্শ্বিক ভাৰসাম্যতা আমি ৰক্ষা কৰিব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল আমি পঢ়ো অহা পাঁচ নম্বৰ প্ৰশ্ন খালী ঠাই পূৰ কৰা ক নম্বৰটো হৈছে ভিতৰত গাই শেষ কৰিব লাগে আমাৰ দেশৰ ৰাষ্ট্ৰীয় সংগীত বাৱন ছেকেণ্ডৰ ভিতৰত গাই শেষ কৰিব লাগে ক হৈছে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰোতে আমি

ভিতৰৰ প্ৰত্যেক শিশুৱে যাতে প্ৰাথমিক শিক্ষা লাভ কৰে সেইটো সংবিধানেও নিশ্চিত কৰিছে ঘৰীয় সংবিধানত্যৰ ভাৰতীয় সংবিধানত মুঠ এঘাৰটা মৌলিক কৰ্তব্যৰ কথা উল্লেখ আছে এতিয়া আমি ছয় নম্বৰ প্ৰশ্নটোলৈ আহো শুদ্ধ উত্তৰটো বাচি ওলোৱা ৰাষ্ট্ৰীয় পতীকৰ প্ৰতি সন্মান জনাব লাগে নে নালাগে ৰাষ্ট্ৰীয় পতকাৰ প্ৰতি সন্মান জনাব লাগে প্ৰশ্নটো হৈছে নলা নৰ্দমাত প্লাষ্টিকৰ বেগ জাবৰ জোঁথৰ পেলাব লাগে নে নালাগে জাবৰ জোঁথৰ প্লাষ্টিকৰ বেগ পেলাব নালাগে গ টো হৈছে বানপানী ৰোধৰ বাবে গছ পুলি ৰুব লাগে নালাগে বানপানী ৰোধ কৰিবলৈ আমি গছ পুলি ৰুব লাগে

এতিয়া আমি পঢ়ো আহা সাত নম্বৰ প্ৰশ্নটো জনসাধাৰণৰ মাজত বৈজ্ঞানিক দৃষ্টিভংগী জগাই তুলিব পৰা দুটা বিশেষ কাৰ্যৰ বিষয়ে লিখা জনসাধাৰণৰ মাজত বৈজ্ঞানিক দৃষ্টিভংগী গঢ়ি তুলিবলৈ বা জগাই তুলিবলৈ দুটা বিশেষ কাৰ্যৰ বিষয়ে আমাক লিখিব দিছে মানৱ জাতিৰ উন্নতিৰ মাপকাঠি হৈছে শিক্ষা শিক্ষাৰ জৰিয়তে উন্নতিৰ মাপকাঠি হৈছে শিক্ষা আৰু শিক্ষাৰ জৰিয়তে সমাজৰ অন্ধবিশ্বাস আৰু কু সংস্কাৰসমূহ আমি দূৰ কৰিব পাৰো তাৰ লগতে বৈজ্ঞানিক দৃষ্টিভংগীও জগাই তুলিব পাৰো শৃংখলাবদ্ধ জীৱনশৈলীৰ জৰিয়তে মানুহে নিজৰ নৈতিক আৰু মানৱীয় প্ৰমূল্য জগাই তুলিব পাৰে মানসিকভাৱে সুস্থ সবল ব্যক্তিৰহে বৈজ্ঞানিক দৃষ্টিভংগীৰ দৰে চেতনা জাগ্ৰত হয় শৃংখলাবদ্ধ জীৱনশৈলীৰে মানুহে নিজৰ নৈতিক আৰু মানৱীয় প্ৰমূল্যবোধসমূহ জগাই তুলিব পাৰে আৰু মানসিকভাৱে যিবোৰ ব্যক্তি সুস্থ সবল হয় তেওঁলোকৰহে বৈজ্ঞানিক দৃষ্টি হওক

আদৰ্শসমূহৰ তোমালোকে ফটো ল'বা তেওঁলোকৰ জীৱনীসমূহ সংগ্ৰহ কৰিবা আৰু তাৰ ওপৰত ভিত্তি কৰি এটা এলবাম প্ৰস্তুত কৰিবা ছাত্ৰ ছাত্ৰীসকল মই আশা কৰিছোঁ তোমালোকে এই পাতটিৰ সকলো প্ৰশ্ন উত্তৰ ভালদৰে বুজি পালা এতিয়া তোমালোকক এৰিছোঁ ধন্যবাদ